আমি ৰৌমাৰী যুৱ সমাজৰ তৰফৰ পৰা অনুৰাগ থিয়েটাৰ নামৰ যি থিয়েটাৰ আমি ৰৌমাৰী এম ই আৰু হাইস্কুল খেলপথাৰত 6, 7 আৰু 8 নৱেম্বৰ তাৰিখে যি নাটক মঞ্চস্থ কৰাৰ কথা আছিল সেইটো যিহেতু বাতিল কৰিবলগীয়া হ'ল বিশেষ অসুবিধাৰ কাৰণে, সেয়ে আমি ৰাইজৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছোঁ অহা 17, 18 আৰু 19 নৱেম্বৰ তাৰিখে পুনৰ আমি এটি অসমৰ অন্যতম ভ্ৰাম্যমান থিয়েটাৰ লুইতপুৰীয়া থিয়েটাৰৰ নাটক মঞ্চস্থ কৰা হ'ব। সেয়ে আপোনালোকক সকলো ৰাইজক জনাই আছোঁ যে যিসকল ৰাইজে আমাৰ পৰা টিকেটসমূহ আগতে ক্ৰয় কৰিছিল এই আগৰ টিকেটবোৰ সেই টিকেটৰ সেই চেম মূল্যতে আপোনালোকে পুনৰ আমাৰ নাটক উপভোগ কৰিব পাৰিব। সেয়ে আমি থিয়েটাৰ পৰিচালনা সমিতিৰ সমূহ বিষয়ভাৱে ইয়াতে উপস্থিত আছোঁ। আপোনালোকক পুনৰ আমি অহা 17, 18 আৰু 19 নৱেম্বৰ তাৰিখে থিয়েটাৰৰ সময় ঠিক 8 বজাত আমাৰ নাটক মঞ্চস্থ কৰা হ'ব। সেয়ে আপোনালোকক আমি ৰৌমাৰী যুৱ সমাজৰ তৰফৰ পৰা বিনম্ৰভাৱে আহ্বান জনাইছোঁ আপোনালোকে যাতে আমাক সকলো ক্ষেত্ৰতে সহযোগ আগবঢ়ায় সেয়ে আমি কামনা কৰিছোঁ। ধন্যবাদ।